নমস্কার, মোৰ নাম ডাক্টৰ মূৰ্ছনা খান শৰ্মা। মই এগৰাকী পেডিয়াট্ৰিচিয়ান আৰু লেক্টেশ্যন কনচালটেণ্ট হয়। আজি আমি কথা পাতিম শিশুসকলৰ খাদ্য তালিকাৰ ওপৰত, শিশুৰ ডায়েট চাৰ্টৰ ওপৰত। বেলেন্স ডায়েট কাক কয়? মই শিকাই দিম আপোনালোকক কি আপোনালোকে কেনেকৈ নিজৰ শিশুৰ বেলেন্স ডায়েট আৰু বা ডায়েট চাৰ্ট নিজে ঘৰতে কেনেকৈ বনাব পাৰিব যাতে শিশুৰ প্ৰয়োজনৰ সকলোবোৰ পুষ্টিকৰ খাদ্য তাতে থাকে। লগতে কিছুমান উদাহৰণো দিম। কিন্তু সবতকৈ আগতে যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়া মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, বেল বাটনটো দবাব আৰু ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। এতিয়া এই বেলেন্স ডায়েট কাক বোলে? বেলেন্স ডায়েট হ'ল এটা এনেকুৱা এটা আহাৰ যিটো নিৰ্মিত হয় বেলেগ বেলেগ খাদ্যৰ পৰা, যাতে আমাৰ শৰীৰত প্ৰয়োজনীয় সকলোবোৰ কেলৰিজ, প্ৰটিন, ভিটামিন, মিনাৰেল আৰু সকলো অন্য পুষ্টিকতা সঠিক পৰিমাণে থাকে আৰু লগতে অলপ বেছিকৈও থাকে আমাৰ শৰীৰত সংৰক্ষণ কৰি ৰাখিবলৈ, যাতে অলপ দিন নাখালেও সেই সংৰক্ষণ কৰি থোৱা জেগাটোৰ পৰা আমাৰ শৰীৰত যোগান ধৰিব পাৰে। এতিয়া এই বেলেন্স ডায়েটটো বনাবলৈ আমাক 5টা খাদ্য বৰ্গ লাগে। এটা খাদ্যৰ বৰ্গৰ পৰা সকলোবোৰ কেলৰিজ, প্ৰটিন, ভিটামিন, মিনাৰেল আৰু শৰীৰত প্ৰয়োজনীয় অন্য পুষ্টিকতাৰ যোগান ধৰিব নোৱাৰে। যেতিয়া এই 5টা খাদ্য বৰ্গ মিলিব তেতিয়াহে আমাৰ শৰীৰৰ সকলোবোৰ পুষ্টিকতাৰ যোগান ধৰিব পাৰে। এতিয়া আজি আমি কথা পাতিম 3 বছৰৰ ওপৰৰ শিশুৰ খাদ্য তালিকাৰ ওপৰত। এতিয়া এই 5টা খাদ্য বৰ্গ কি কি হয়? প্ৰথমটো হ'ল ঘেঁহু, আৰু ঘেঁহুৰ পৰা উৎপাদিত অন্য আহাৰ। ঘেঁহু যেনেকৈ হ'ল চাউল, আটা, ময়দা আৰু জোৱাৰ, বাজৰা, আৰু ঘেঁহুৰ পৰা উৎপাদিত অন্য আহাৰ যেনেকৈ হ'ল আপোনাৰ চুজি, ডালিয়া, চিৰা, মুড়ি, এইবিলাকত বহুত এনাৰ্জি, ভিটামিনছ, মিনাৰেল, কাৰ্বহাইড্ৰেট আৰু ফাইবাৰ থাকে। এইটো এটা খাদ্যবৰ্গ। 2 নম্বৰ খাদ্যবৰ্গ হ'ল প্ৰটিনছ। প্ৰটিনছবিলাক হ'ল আমাৰ গাত বিল্ডিং ব্লকছ বুলি কয়। আমাৰ চুলিৰ পৰা লৈ পেলাই ভৰি তলুৱালৈকে আমাৰ তেজ আৰু শৰীৰত বাকী সকলোবোৰ অংগ এই প্ৰটিনৰ দ্বাৰা গঠিত হয়। সেইবাবে প্ৰটিন থকা খাদ্য খাব লাগে। প্ৰটিন থাকে দাইলত, বিভিন্ন ধৰণৰ দাইলত, মগু দাইল, মচুৰ দাইল, মাটি দাইল, গোটা মগু, গজালি ওলোৱা গোটা মগু, তাৰপাছতে কাবুলি চানা, চয়াবিন, তাৰপাছতে বাদাম আৰু অন্য বাদামজাতীয় বস্তু যেনেকৈ কাঠ বাদাম, কাজু, খিচমিচ, পিস্তা, তিল আৰু মাছ, মাংস, কণী, সেইটো হ'ল প্ৰটিন। 3 নম্বৰ খাদ্যবৰ্গ হ'ল গাখীৰ, আৰু গাখীৰৰ পৰা উৎপাদিত অন্য আহাৰ, ডেইৰী প্ৰডাক্টছ। ডেইলি 2 গিলাচ গাখীৰ খুৱাব লাগে, কিন্তু 750 গ্ৰামতকৈও বেছি গৰু গাখীৰ দিব নালাগে এদিন শিশুসকলক। আৰু গাখীৰৰ পৰা উৎপাদিত অন্য বস্তু যেনেকৈ চিজ, বাটাৰ, ক্ৰীম, পনীৰ, এইবিলাক দিব পাৰে। ইয়াতো বিভিন্ন ধৰণৰ ভিটামিনছ, মিনাৰেলছ, ছ'ডিয়াম, তাৰপাছতে অন্য এনাৰ্জি থাকে। আৰু 4 নম্বৰটো হ'ল ফল মূল আৰু শাক পাচলি। এতিয়া আহাৰটো বনাওঁতে কোৱা হয় যে ৰামধেনুৰ নিচিনাকৈ আহাৰটো বনাব লাগে। ৰামধেনু মানে সেউজীয়া শাক পাচলিৰ লগতে বেলেগ বেলেগ ৰঙৰ শাক পাচলি, বিভিন্ন ধৰণৰ ৰঙৰ শাক পাচলি আৰু ফল মূলেদি আহাৰটো বনাব লাগে। এতিয়া বেলেগ বেলেগ ৰঙৰ শাক পাচলিত বেলেগ বেলেগ ধৰণৰ ভিটামিন আৰু মিনাৰেলছ পোৱা যায়। যেনেকৈ হালধীয়া শাক পাচলি আৰু ফল মূলত যেনেকৈ গাজৰ হওক বা অমিতা হওক, তাত ভিটামিন এটো বেছিকৈ থাকে। সেইবাবে অকল এটা ৰঙৰে নহয়, পাৰিলে বেলেগ বেলেগ ৰঙৰ শাক পাচলি আৰু বেলেগ বেলেগ ৰঙৰ ফল মূল শিশুসকলৰ আহাৰত দিবলৈ চাব। আৰু 5 নম্বৰত হ'ল ফেটছ, অইল আৰু চেনি। ইয়াত এনাৰ্জি বেছিকৈ থাকে, যিহেতু সৰু ল'ৰা ছোৱালীয়ে বা ল'ৰা ছোৱালীয়ে বেছিকৈ দৌৰি থাকে, খেলি থাকে বা ডেইলি তেওঁলোকৰ যিমানখিনি কাম কৰিবলৈ থাকে তাৰ কাৰণে এনাৰ্জি প্ৰয়োজন হয়।
সেই কারণে আমি এখনি খাদ্য দিব লাগে কিন্তু মনত রাখিব যে এই 5 নম্বর বর্গটোৰ পৰা বেছিকে দিব নালাগে ফ্যাট অয়েল আৰু চেনি বেছিকে দিব নালাগে বেছিকে দিলেও লড়া সোৱালি হকট হৈ যাবলে পাৰে আৰু তাৰ লগতে বাকি obesityৰ কমপ্লিকেশনস বুৰ আহি যাব পাৰে হে এই 5টা খাদ্য বর্গ লাগে আমাক এটা ব্যালেন্স ডায়েট বনাবলে আৰু এটো বেলেগ বেলেগ কোয়ান্টিটিজত বেলেগ বেলেগ পৰিমাণে দিব লাগিব এই 5টা খাদ্য বর্গ যদি আমি খাদ্য দিউ তেতিয়া এটা ব্যালেন্স ডায়েট হ'ব আৰু আমি 5টা খাদ্য বর্গ মিলাই পেলাই হে বনাব লাগিব এতিয়া মই কেটামান উদাহরণ দিম হে উদাহরণ গিতা আপোনালোকে ব্যৱহার কৰিব পাৰে নিজৰ খাদ্য বনাওতে বা আপোনালোকে নিজেও এই মেথড টু এ ব্যৱহার কৰিলে নিজৰো এখন ডায়েট চার্ট বেলেগকে বনাব পাৰে এতিয়া 5টা খাদ্য বর্গ মিলাই পেলে আমি কেনেকে এখন ব্যালেন্স ডায়েট বনাম তার কারণে আমি প্লেট মেথডটো ব্যবহার করব লাগিব প্লেট মেথড মানে কি শিশু সকলক এখন 7 ইঞ্চি প্লেট লব লাগে আৰু ডাঙৰ শিশু কাৰণে 9 বছৰ 10 বছৰ তাৰ ওপৰত আৰু ডাঙৰ মানুহৰ কাৰণেও এখন 9 ইঞ্চি প্লেট ব্যৱহাৰ কৰিব লাগে এই প্লেটখন প্ৰথমতে আমি দুভাগত ভাগ কৰি দিম প্ৰথমটো এভাগৰ প্ৰথম ভাগটোত আমি হাক পাচলি দিব লাগিব এতিয়া হাক পাচলি দুটা ধৰণৰ আছে এটা থাকে স্টার্চ থকা হাক পাচলি যেনেকে আলু হৈ গল গুম ধান হৈ গল মটৰ হৈ গলে বিলাক স্টার্চ আছে আৰু অন্যটো হল যত স্টার্চ নাই যেনেকে টিয় বিলাহী গাজৰ আৰু অন্য সেউজীয়া হাক পাচলি এবিলা আমি মিহলাই পেলাই এটা ভাগত দিব লাগিব ধৰক আলু আৰু বাকি হাক পাচলি দি পেলাই এখন ভাজি বনালে আৰু তাৰ লগত এখন সালাড বনালে এটা ভাগ আমাৰ প্লেটৰ এটা ভাগ তেনেকে ভৰ্তি হৈ গল এতিয়া বাকি থকা অন্য ভাগটো যেটো থাকি গল হেতু আকৌ আমি দুভাগত ভাগ কৰিম এই দুভাগৰ এভাগত তার মানে গুটে থালখনৰ 4 ভাগৰ 1 ভাগত আমি এই ঘেহু বা ঘেহুৰ পৰা উৎপাদিত শস্যখিনি দিব লাগিব ধৰক চাউল দিলে বা ৰুটি দিলে বা অন্য যেনেকে হেই দিলে সিৰা দিলে হেখিনি আৰু দিউতে সদায় আমি বেছিকে যদি আমি ব্ৰাউন ৰাইচ বা ৰঙা আটা বা ৰঙা ময়দা দি বনোৱা ব্ৰেড এবিলাক যদি দিউ তেতিয়া বেছি ভাল তাত বেছিকে ভিটামিন থাইমিন এবিলাক বেছিকে থাকে পলিশড রাইসতকে এই ব্রাউন রাইসটো বেছিকে বেছি ভাল হয় তার পাছত যেটো ভাগ থাকি গল তার মানে প্লেটৰ 4 ভাগৰ এভাগ যেটো থাকি গল তাত প্ৰটিনৰ বৰ্গ খাদ্য দিব লাগিব প্ৰটিন বৰ্গ খাদ্য যেনেকে ডাইল দিলে বা কণী দিলে মাছ মাংস দিলে যি বস্তু দিলে এটা কোনো এটা প্ৰটিন বৰ্গৰ খাদ্য ডাইল দিলে ডাইলৰ লগত কণীও দিব পাৰিব মাছ মাংস মানে অন্য ভাগটোত আমি প্ৰটিনৰ ভাগটো দি পূৰা কৰিব লাগিব এতিয়া আমি এই তিনিটা ভাগ ব্যৱহাৰ কৰিলোঁ আৰু তাৰ পাছতে এখন এটা গিলাছত দিব পাৰে গাখীৰ আৰু গাখীৰৰ লগত দিব পাৰে ফলমূল মিক্স কৰি পেলাই গাখীৰৰ লগত ফলমূল মিক্স কৰি এখন স্মুদি বনাই দিব পাৰে বা খোৱাৰ পাছত এটা বাটিত ফ্ৰুট সালাড বনাই পেলাই ফ্ৰুট সালাড মানে হৰু হৰুকে হৰু হৰুকে ফলমূল কাটি পেলাই তাতে অলপ ক্ৰীম দি পেলাই তাতে অলপ মৌ দি পেলাই ক্ৰীম আৰু মৌ দি পেলাই এখন ফ্ৰুট সালাড বনাই দিলে তেতিয়া আমি দেখিলোঁ যে আমি 5টা খাদ্য বৰ্গ মিলালোঁ আৰু বনাওঁতে তেল লব পাৰে যেটো তেল লওঁ আমি যেটো ফেটস অইল আৰু সুগাৰ মানে চেনি যেটো আমি ব্যৱহাৰ কৰিলোঁ এই অইলটো আপোনালোকে ঘিউ লব পাৰে কেতিয়াবা বাটাৰ ল'বলৈ পাৰে কেতিয়াবা অলিভ অইল ল'ব পাৰে কেতিয়াবা মাষ্টাৰ্ড অইল ল'ব পাৰে কেতিয়াবা ৰিফাইন অইল ল'ব পাৰে যিকেনেকুৱা নহয় কি এটাই তেল ব্যৱহাৰ কৰিব লাগিব বেলেগ বেলেগ দিনত বেলেগ বেলেগ তেল ব্যৱহাৰ কৰিলে বেছি ভাল হয় অকল এটা ধৰণৰে তেল কেতিয়াও ব্যৱহাৰ নকৰিব তেল মিক্স কৰি পেলাই বেলেগ বেলেগ ধৰণৰ তেল মিহলাই পেলাই এটা খাদ্য বনাব দুই তিনি দিন ধৰক এটা ধৰণৰ ল'লে ঘিউ ল'লে তাৰপিছত নেক্সট দুদিন ৰিফাইন অইল ল'লে তাৰপিছতে নেক্সট আকৌ দুদিন মাষ্টাৰ্ড অইল ল'লে তেনেকৈ
বেলেগ বেলেগ ধৰণৰ তেল ব্যৱহাৰ কৰিব আৰু ফেটছৰ কাৰণে তেল আৰু ফেটছ ইয়াতে আহি গল আৰু চেনি বন চেনিটো আপোনালোকে গাখীৰত অলপ মিহলাই দিব পাৰে গাখীৰৰ লগত অলপ হেলথ ড্ৰিংকছো মিহলাই দিব পাৰে বা গাখীৰৰ লগত কেতিয়াবা ফ্ৰুটছ মিহলাই দিব পাৰে ফলমূল মিহলাই দিব পাৰে বা কেতিয়াবা বাদাম মিহলাই পেলাই দিব পাৰে বা কেতিয়াবা অলপ চকলেট পাউডাৰ মিলাই দিব পাৰে দুবছৰ ওপৰৰ শিশুৰ কাৰণে এনেকৈ পাঁচটা খাদ্য মৰ্গ মিলাই পেলাই এখন বেলেঞ্চ ডায়েট বনাব লাগে এতিয়া তিনি বছৰ ওপৰ শিশুৰ কাৰণে দুবছৰ বা এবছৰ ওপৰতে এটা তিনিটা মেজৰ মিল দিব লাগে তিনিটা মেজৰ মিল মানে ব্ৰেকফাষ্ট লাঞ্চ আৰু ডিনাৰ তিনিটা মেজৰ মিল আৰু তাৰ মাজত দুটা বা তিনিটা স্নেক্স দিব লাগে তেতিয়া হ'ব এই বেলেঞ্চ ডায়েটটো পূৰা এতিয়া এই ব্ৰেকফাষ্ট লাঞ্চ আৰু ডিনাৰত আমি এই পাঁচোটা খাদ্য বৰ্গৰ পৰা আহাৰ মিহলাই পেলাই বনাব লাগিব আৰু স্নেক্সত কেনেকুৱা কথা নাই কি আমি পাঁচোটা খাদ্যবৰ্গ মিলাব লাগিব যেনেকৈ পাৰোঁ তেনেকৈ শিশুক দিব পাৰোঁ এই স্নেক্সটো আপোনালোকে এটা আইডিয়েল ব্ৰেকফাষ্ট কেনেকৈ বনাব তাৰ কিছুমান উদাহৰণ দিছোঁ এটা আইডিয়েল ব্ৰেকফাষ্ট বনাবলৈ আপোনালোকে মিনিমাম তিনি বছৰৰ ওপৰত তিনিটা আহাৰ ল'ব লাগিব বনাবলৈ প্ৰথমতে ধৰক এটা ছেণ্ডউইচ দিলে ছেণ্ডউইচ যেনেকৈ ব্ৰেডত অলপমান পিনাট বাটাৰ লগাই দিলে পিনাট বাটাৰটো বেছি ভাল তাত প্ৰটিন বেছিকৈ থাকে পিনাট বাটাৰ বা এনেও বাটাৰ লগালে তাৰ মাজতে যি পাচলি পায় বিলাহী তিয়ঁহ তেনেকুৱা দিব পাৰে বা কেতিয়াবা আলু আলুৰ ভিতৰত কিছুমান সৰু সৰুকৈ বিন কুটি পেলাই বা গোমধান অলপ মিক্স কৰি পেলাই গোমধানটো বইল কৰি পেলাই গোমধানৰ গুটিকেইটা অলপ মিক্স কৰি পেলাই তাৰ ভিতৰত সোমোৱাই দিব পাৰে ব্ৰেডৰ ভিতৰত সোমোৱাই দিব পাৰে তাতে কেতিয়াবা অলপ চিজো ভাঙি পেলাই শ্লাইচ কৰি পেলাই দিব পাৰে তাৰপাছত সেইখিনি সেকি পেলাই মাজতে কাটি দিব পাৰে তেতিয়া সেইটো ছেণ্ডউইচ হ'ল ছেণ্ডউইচৰ লগত এটা দিব পাৰে কণী দিব পাৰে কণীটো সৰু সৰুকৈ বইল কৰি পেলাই কাটি পেলাই লগতে দিব পাৰে আৰু তাৰ লগতে এগিলাচ গাখীৰ বা গাখীৰৰ লগত ফ্ৰুটছ কেতিয়াবা ফল মূল মিক্স কৰি পেলাই এটা স্মুদি বনাই দিব পাৰে যেনিবা এদিন দিলে আমৰ লগত আম আৰু গাখীৰ মিক্স কৰি পেলাই তাতে কেতিয়াবা অলপ মৌ দিলে বা অলপ চেনি দিলে বেছি চেনি নহয় অলপ চেনি জাষ্ট অলপমান দি পেলাই অলপ স্মুদি বনাই পেলাই তেওঁলোকক দিব পাৰে কেতিয়াবা অলপ ক্ৰীমো তাতে মিহলাই পেলাই দিব পাৰে চ' এই তিনিটা বস্তু মিলাই পেলাই এটা ব্ৰেকফাষ্ট হয় দুই নম্বৰ উদাহৰণটো আপোনালোকৰ হ'ব পাৰে কেতিয়াবা চিৰা দিব পাৰে চিৰাটো অলপ পানীত তিয়াই পেলাই ধুই লৈ পেলাই অলপ শাক পাচলি দি পেলাই অলপ তেল লৈ পেলাই তেলতে অলপ ফ্ৰাই কৰি পেলাই শাক পাচলি যি শাক পাচলি বিন আলু গাজৰ মটৰ যি পায় সেইখিনি অলপ ফ্ৰাই কৰি পেলাই পিঁয়াজ এইখিনি ফ্ৰাই কৰি পেলাই অলপ দেৰি পাছতে এই তিয়াই থোৱা চিৰাখিনি টুকি থোৱা চিৰাখিনি দি পেলাই ভালদৰে ভাজি পেলাই তাতে অলপ বাদামো দি দিব পাৰে বাদাম দি পেলাই এই চিৰা ভজা দিব পাৰে আৰু তাৰ লগতে প্ৰটিনৰ কাৰণে আপোনালোকে অলপ গজালি ওলোৱা যিটো মগু দাইল থাকে গজালি ওলোৱা মগু দাইল দিব পাৰে তাতে বাকীবোৰ তিয়ঁহ চিয়ঁহ অকণমান মিক্স কৰি পেলাই স্প্ৰাউটছখিনি দিব পাৰে আৰু লগতে গাখীৰ গাখীৰৰ লগত এদিন যদি আম দিলোঁ বেলেগ দিনাখন দিব পাৰে কল দিব পাৰে কল আৰু গাখীৰ মিক্স কৰি পেলাই দিব পাৰে তিনি নম্বৰ উদাহৰণটো যেনিবা কেতিয়াবা অ'টছ দিলে অ'টছৰ লগত গাখীৰ মিক্স কৰিব আৰু তাৰ লগত ফল মূল যি ফল মূল থাকে আম থাকে বা কল থাকে বা আপেল থাকে এইখিনি মিক্স কৰিব পাৰে বাদাম বা যেনেকৈ কাঠ বাদাম থাকে কাজু থাকে এইখিনিও মিক্স কৰি দিব পাৰে তাৰপাছতে এইবাৰ কেতিয়াবা কৰ্ণফ্লেক্স দিব পাৰে অ'টছ নিদি পেলাই সেইটো এটা হ'ল তাৰ লগতে কেতিয়াবা অমলেট দিলে প্ৰটিনৰ কাৰণে অমলেট এটা দিলে আৰু ইয়াৰ লগতে এটা গাখীৰ এগিলাচ গাখীৰ গাখীৰৰ লগত এবাৰ বাদাম মিক্স কৰি পেলাই দিব পাৰে গাখীৰৰ লগত বাদাম মিক্স কৰি পেলাই তাতে অকণমান চেনি দি পেলাই এটা স্মুদি নিচিনাকৈ বনাই দিলে আৰু চাৰি নম্বৰত কেতিয়াবা আপোনাৰ উদাহৰণটো হৈছে কেতিয়াবা আলু পৰঠা দিব পাৰে আলু পৰঠা তাৰ লগত অলপ দৈ দি পেলাই বা ৰাইতা দি পেলাই আলু পৰঠা দিব পাৰে আৰু তাৰ লগতে যদি বেলেগ সদায় গাখীৰ খাই থাকিব নোৱাৰে নিবিচাৰে তেতিয়া লাচি দিব পাৰে লাচি এগিলাচ দিলে আৰু প্ৰটিনৰ কাৰণে আকৌ স্প্ৰাউটছ দিব পাৰে তাৰমানে মগু গজালি ওলোৱা মগুটো তাৰ লগতে বেলেগো অলপ বিলাহী বা তিয়ঁহ সৰু সৰুকৈ কাটি পেলাই মিক্স কৰি পেলাই স্প্ৰাউটছ দিব পাৰে এই তিনিটা ইনগ্ৰিডিয়েণ্ট মিলাই পেলাই এটা ব্ৰেকফাষ্ট হ'ল পাঁচ নম্বৰ উদাহৰণত কিউনোৱা বুলি এটা হেৰি পায় কিউনোৱা তাত প্ৰটিনৰ পৰিমাণটো বহুত বেছি থাকে বজাৰতো কিনিব পাৰিব বা অনলাইনো কিনিব পাৰিব এই কিউনোৱাটো কি কৰিব প্ৰথমতে বইল কৰি ল'ব
লব বইল কৰি পেলে পানীটো পেলাই লব লাগে তাৰ পাছতে যেনেকে সিৰা বনালে তেনেকে হাক পাচলি জি থাকে বিন থাকে আলু থাকে বা গাজৰ থাকে জি থাকে হেখিনি অলপ তেলত অলপ ফ্রাই কৰি লৈ পেলে তাতে এই কিউনুয়া বুঝিনি বইল কৰি থোৱা কিউনুয়াখিনি দি দিলে তাতে অলপ নিমখ দি দিলে তেনেকে এই সিৰা ভজাৰ নিচিনাকে কিউনুয়াৰ এটা ব্ৰেকফাস্ট হল তাৰ লগতে প্ৰটিনৰ কাৰণে এটা এগ কণী পাউচ এটা বনাই দিব পাৰে কণী পাউচ এটা বনাই দিলে আৰু তাৰ লগতে গাখীৰ গাখীৰৰ লগত এদিন হেলথ ড্ৰিংকস মিহলাই দিব পাৰে বেলেগ বেলেগ ধৰণৰ হেলথ ড্ৰিংকস পাই হেলথ ড্ৰিংকসবোৰ নিউট্ৰিচনেল সাপ্লিমেণ্টো হৈ যায় সেইকাৰণে গাখীৰৰ লগত কেতিয়াবা হেলথ ড্ৰিংকস মিলাই দিলে কেতিয়াবা অলপ চকো পাউডাৰ মিলাই দিলে তেনেকে এই তিনিটা আইটেম মিক্স কৰি পেলাই এটা ব্ৰেকফাষ্ট এতিয়া মই পাঁচটা এনেকুৱা উদাহৰণ দিলোঁ তেনেকে আপোনালোকৰ নিজৰো আইডিয়াজ ইউজ কৰি কৰি ব্ৰেকফাষ্টৰ চাৰ্ট এখন ডায়েট চাৰ্ট এখন বনাব পাৰে এতিয়া নেক্সট তেওঁলোকে স্কুললৈ যাব এই স্কুলত যিটো টিফিন খায় সেইটো আমি স্নেক্স হিচাপে ধৰিম এতিয়া প্ৰথমতে যেতিয়া ল'ৰা ছোৱালী ৰাতিপুৱা উঠে স্কুলত যোৱা দুঘণ্টামানৰ আগতেই তেওঁলোকক উঠাব তেতিয়া তেওঁলোক বাথৰুম যাবলৈ অলপ টাইম পাব ৰিলেক্স কৰিবলৈ অলপ টাইম পাব ব্ৰেকফাষ্ট খাবলৈ অলপ টাইম পাব তাৰপাছত তেওঁলোক ব্ৰেকফাষ্ট খাই পেলাই স্কুলত যাব স্কুলত যেতিয়া টিফিন হ'ব সেই টিফিনটো আমি স্নেক্স হিচাপে ধৰিম এতিয়া স্নেক্সটো বনোৱা কিছুমান মই উদাহৰণ দিছোঁ সেই তেনেদৰে ব্ৰেকফাষ্ট বনোৱাৰ নিচিনা আমি টিফিনটো তিনিটা ভাগত ভাগ কৰিব লাগে এতিয়া প্ৰথমটো যিটো মেজৰ পৰ্চন হয় সেইটো আমি যেনিবা পাস্তা দিলে কেতিয়াবা বা চাওমিন দিলে তেতিয়া শাক পাচলিবোৰ সৰু সৰুকৈ কুটি ঘৰত যিয়ে শাক পাচলি নাথাকক শাক পাচলি যেনে গাজৰ বা বিলাহী বা মটৰ সেইখিনি আলু সেইখিনি সৰু সৰুকৈ কুটি পেলাই অলপ তেলত ভাজি পেলাই তাৰপিছত চাওমিনখিনি বা পাস্তাখিনি বইল কৰি পেলাই তাতে মিক্স কৰি অলপ পাস্তা বনাব পাৰে তাৰ লগত এটা ভাগত টিফিনৰ সেইটো দিলে নেক্সটটোত অলপ ফল মূল যি থাকে আম থাকিলে বা আপেল থাকিলে যিটো থাকে সৰু সৰুকৈ কাটি পেলাই এটা ভাগত দিলে আৰু আনটো ভাগত যিটো বাদাম বা বাদামজাতীয় বস্তু যি থাকে কাঠ বাদাম দিব পাৰে কেতিয়াবা তেনেকুৱা দিব পাৰে যেতিয়া ল'ৰা ছোৱালীক যদি বেছি বেছিকৈ দিয়ে আপোনালোকে ফল মূল যদি একেবাৰতে বেছিকৈ দিয়ে তেওঁলোকে নাখাব কিন্তু এবাৰত যদি দুপিচ তিনি পিচ তেনেকৈ সৰু সৰুকৈ কুটি পেলাই অলপ অলপকৈ খুৱাই থাকে দিনটোত তেতিয়া তেওঁলোকে খাবলৈ মন কৰিব এতিয়া টিফিনত যদি দুই তিনি পিচ অকল তেওঁলোকক আপেল দিয়ে তেতিয়া সৰু সৰুকৈ কাটি পেলাই তেতিয়া হয়তো তেওঁলোকে খাব কিন্তু এটা আপেল যদি কাটি পেলাই একেবাৰতে দিয়ে তেতিয়া তেওঁলোকে নাখাব সেইকাৰণে অকণমান অকণমানকৈ তেওঁলোকক চব বস্তুৱে খুৱাবলৈ চাব তাৰপিছত দুই নম্বৰত দিব পাৰে কেতিয়াবা ধৰক ছেণ্ডউইচ দিলে ছেণ্ডউইচ যেনেকৈ বনালোঁ কেতিয়াবা ছেণ্ডউইচ এটা দিলে তাৰ লগতে তাক অলপমান ফ্ৰুট ছালাড অলপ দিব পাৰে অলপ ক্ৰীমৰ লগত ঘৰত যি ফ্ৰুটছ থাকে সেইটো মিক্স কৰি পেলাই তাতে অলপ মৌ দি পেলাই এটা পাৰ্টত অলপ ফ্ৰুট ছালাড দিলে আৰু তাৰ লগতে যি ড্ৰাই ফ্ৰুটছ থাকে ঘৰত যেনেকৈ কাজু খিচমিচ বা পিস্তা বা বাদাম যি থাকে সেইটো অলপ তাত দি দিব তেওঁলোকে তেতিয়া অলপ অলপ বস্তু দেখিলে তেতিয়া তেওঁলোকে সেইখিনিৰ পৰা খাব তিনি নম্বৰত দিব পাৰে ফ্ৰাইড ৰাইচ দিব পাৰে কেতিয়াবা ঘৰত যি শাক পাচলি থাকে সেইখিনি সৰু সৰুকৈ কুটি পেলাই ঘৰত যিখিনি ভাত থাকিলে ভাতখিনি অলপ তেলতে ভাজি পেলাই ফ্ৰাইড ৰাইচ বনাই পেলাই অলপ নিমখ দি পেলাই তাতে অলপমান দিলে এটা ভাগত আনটো ভাগত তেওঁলোকক অলপ হেৰি দিলে যি ঘৰত ফ্ৰুটছ থাকে বা ফল মূল থাকে সেইখিনি সৰু সৰুকৈ কাটি দিলে আৰু আনটো ভাগত তেওঁলোকক কেতিয়াবা অলপ ছালাড দিব পাৰে তিয়ঁহ বিলাহী এনেকুৱা সৰু সৰুকৈ কাটি পেলাই তেওঁলোকক ফ্ৰাইড ৰাইচৰ লগত খাবলৈ দিব পাৰে টিফিনত তাৰপিছতে চাৰি নম্বৰত যদি তেওঁলোকে অলপ সিমান হেভিও খাব নিবিচাৰে কেতিয়াবা মালপোৱা বনাই পেলাই দিব পাৰে তাৰ লগতে ঘৰতে বনোৱা সৰু কেক এপিচ দিব পাৰে আৰু আনটো ফালে তেওঁলোকক অলপ যি ড্ৰাই ফ্ৰুট যি থাকে ড্ৰাই ফ্ৰুটছ অলপ টিফিনত মিক্স কৰি দিব পাৰে কেতিয়াবা তেনেকৈ লুচি ভাজি দিব পাৰে বা আলু পৰঠা দিব পাৰে তাৰ লগতো এটা ভাগত অকণমান ফ্ৰুটছ দিব বা ফল মূল দিব আৰু আনটো ফালে অলপ ড্ৰাই ফ্ৰুটছ দিব যি থাকে সেইটো হ'ল এটা টিফিন বনোৱা এটা মানে টাইপ কেনেকৈ টিফিন বনাব লাগে তাৰপাছতে যেতিয়া তেওঁলোক স্কুলৰ পৰা আহিব তাৰ আগতে লাঞ্চটো ৰেডি ৰাখিব এতিয়া স্কুলৰ পৰা তেওঁলোক আহোঁতে প্ৰায় বহুতৰে ভোক লাগি থাকে কিছুমানে যদি ৰাস্তাত চিপছ টিপছ খাই দিয়ে তেতিয়াহ'লে আহি পেলাই ঘৰত ভাত খাবলৈ মন নকৰে সেইকাৰণে সদায় স্কুলৰ পৰা আনোতে ৰাস্তাত একো নোখোৱাব আৰু স্কুলত
পাহি পাউটি না লোকক ভাত খাবলে দিব তেনকে যদি আহি পেলে কিতিয়াবা বেলে কিবা ঘর স্ন্যাক্স থাকে সানা বা তেনকুয়া বস্তু থাকে হেতু খাই লয় তারপরে ভুক লাগি থাকে তারপরে ভাত খাবলে মন নকরা হয় হে পাবে তেনলোকর স্কুল পাহুতে তেনলোকর লাঞ্চ টু রেডি রাখিব এটা লাঞ্চ টু কেনেকে বনাম লাঞ্চ টু টেনে ধরে এখন থালখন জিটু 7 ইঞ্চ প্লেট বলি আমি কও হরু বাচ্চা কারণে আর 10 বছর উপর বাচ্চা কারণে আর ডাঙর মানুহ কারণে 9 ইঞ্চ প্লেট যখন হয় হে প্লেট খন সমানে দুভাগ করিব লাগে এটা ভাগত যিখিনি শাক পাচলি হয় শাক পাচলিরে এখন ভাজি শাক পাচলি আলু দিয়া এখন ভাজি আর এখন সালাদ দিলে তারপরে অন্য ভাগটুত তার মানে চারি ভাগর এভাগত ভাত দিলে বা যদি ভাত কেতিয়াবা বেছি খাব মন নকৰে তেতিয়া ফ্রাইড রাইস দিলে কিন্তু যদি টিফিনত ফ্রাইড রাইস দিছিলে তেতিয়া আকৌ ফ্রাইড রাইস নিদিব তেতিয়া চাউল দিব চাউল কেতিয়া ব্রাউন রাইসটো বেছি ভাল হয় তাত ব্রাউন রাইসটো বেছি ভিটামিন থাকে থাইমিন জাতীয় অন্য ভিটামিন থাকে যেটো পলিশ রাইসত বা না থাকে যেটো বগা রাইস থাকে সেটো না থাকে সেকারণে ব্রাউন রাইসটো খাব পারিলে বেছি ভাল তার লগত অলপ ডাইল দিলে আৰু যিটো চারি ভাগর এভাগ যিটো থাকি গল হেতুত প্রোটিন বর্গর খাদ্য দিলে যেনে কণী দিব পারে কণী বেলেগ বেলেগ ধরনের বনায় দিব পারে কেতিয়াবা বইল কৰি দিব পারিলে কেতিয়াবা অমলেট দিলে কেতিয়াবা কণীর কারি এখন বনায় দিলে বা তাতে মাছ দিলে মাছ ভাজি দিব পারে বা মাছের এখন কারি বনাব পারে বা মাছ থুপথুপিয়াকে বনায় দিব পারে বা মাংস দিব পারে মাংস কেতিয়াবা ফ্রাই কৰি দিব পাৰে বা মাংসৰ কারি বনাই দিলে যদি যিসকল ভেজিটেৰিয়ান আছে তেওঁলোকে যদি এই প্ৰটিন পাবলে যদি মাছ মাংস নাখায় তেতিয়া তেওঁলোকে অন্য কাবুলি চানাৰ এটা ৰেচিপি বনাব পাৰে বা বেলেগ সয়াবিনৰ এখন ৰেচিপি বনাব পাৰে এটা আহাৰ বনাব পাৰে আৰু এখিনি খোৱাৰ পাছত তাৰ অলপ পাছত অলপ এটা বাটিত ফ্রুট সালাড অলপ বনাই দিব পাৰে ফ্রুট সালাড মানে যিখিনি ফল মূল থাকে সৰু সৰুকে কাটি পেলাই তাত অলপ বাদাম জাতীয় ড্রাই ফ্রুট যি থাকে সেইখিনিও অলপ দি পেলাই তাতে অলপমান ক্রিম দি পেলাই অলপমান মৌ দি পেলাই অলপমান ফ্রুট সালাড বনাই দিব পাৰে বা কেতিয়াবা কাস্টার্ডৰ লগত যি ফ্রুটস থাকে সেইটো সৰু সৰুকে কুটি পেলাই অলপ অলপ পৰিমাণে দিব পাৰে অলপ পৰিমাণত দিলে তেওঁলোকে খাব বেছি পৰিমাণে না খাব আৰু তেতিয়াও তেওঁলোকে যিটো ব্যালেন্স ডায়েটৰ যিখিনি পাঁচটা বৰ্গৰ যিখিনি আহাৰ হয় সেই গোটেইখিনি তেওঁলোকে পাব তাৰ পাছতে তেওঁলোকে শুবলে যাব লাঞ্চ কৰাৰ পাছত শুব যেতিয়া তেওঁলোকে শুই পেলাই উঠিব তেতিয়া তেওঁলোকে তেওঁলোকক পঢ়িবলৈ দিব যি হোমৱৰ্ক থাকে কৰিবলৈ দিব আৰু তাৰ মাজতে যেতিয়া আবেলি হ'ব তেতিয়া আবেলি স্নেক্সটো আহিব এতিয়া আবেলি স্নেক্সত প্ৰথম এটা এক কাপ গাখীৰ দিব লাগিব গাখীৰৰ লগত যি হেলথ ড্ৰিংকছ নিউট্ৰিচনেল সাপ্লিমেন্টস যদি কিবা আছে সেইটো মিক্স কৰি দিব পাৰে বাদাম মিক্স কৰি দিব পাৰে বাদাম মিক্স কৰি পেলাই এটা স্মুদি বনাই দিব পাৰে বা কেতিয়াবা অলপ চকো পাউডাৰ মিহলাই পেলাই তেওঁলোকক দিব পাৰে আৰু তাৰ লগত অন্য স্নেক্স দিব পাৰে যদি ঘৰতে বনোৱা বিস্কিট কিবা দিলে বা ফল মূল সৰু সৰুকে কিবা কেতিয়াবা কাটি দিলে কেতিয়াবা শাক পাচলি অলপ বেক কৰি দিলে বা অকণমান তেলত অলপ ভাজি দিলে তেওঁলোকে এনেই নাখাব তেওঁলোকে চিপছ খাবলৈ বিচাৰে বেলেগ বস্তু খাব বিচাৰে সেইবাবে যদি এনেকুৱা শাক পাচলি আমি তেওঁলোকক চিপছৰ নিচিনাকৈ বনাই দিওঁ অকণমান ফ্ৰাই কৰি পেলাই ঘৰতে যদি যি ঘৰত শাক পাচলি আছে অলপ বেক কৰি পেলাই ধুনীয়াকৈ বা অলপ ফ্ৰাই কৰি পেলাই তেওঁলোকক দিওঁ আবেলি তেতিয়া তেওঁলোকে খাবলৈ মন কৰিবলৈ পাৰে বা ঘৰত কেতিয়াবা স্যান্ডউইচ মন কৰিলে তেতিয়া তেনেকেও দিব পাৰে তেনেকৈ এটা আবেলি স্নেক্স এটা দিব তাৰপিছতে স্নেক্সটো খোৱাৰ অলপ দেৰি পাছতে তেওঁলোকে পঢ়ি থাকিব তাৰপাছত সদায় অলপ এক ঘণ্টাৰ কাৰণে তেওঁলোকক এক্সাৰচাইজ কৰিবলৈ দিব এক্সাৰচাইজ তেওঁলোকে সৰু ল'ৰা ছোৱালী হ'লে তেওঁলোকক খেলিবলৈ দিব অলপ ভাগৰ লগাকৈ খেলিব দিব অলপ ঘাম ওলোৱাকৈ খেলিব দিব তাৰপাছতে যদি অলপ ডাঙৰ ল'ৰা ছোৱালী হয় তেনে তেওঁলোকে ছটাৰ পৰা সাতটা বজালৈকে বেলেগ কিবা খেলো খেলিব পাৰে বেডমিণ্টন টেনিছ যি খেল আছে তেনেকুৱা খেল খেলিবলৈও যাব পাৰে তাৰপাছতে দেখা যায় যে এই আবেলি খেলাৰ পাছত তেওঁলোক ভাগৰি যায় আৰু পঢ়িবলৈ বেছি মন নকৰে সেইবাবে এই আবেলি খেলাৰ আগতেই যিখিনি মেজৰ হোমৱৰ্ক বা ঘৰৰ স্কুলত যিখিনি কৰিবলৈ দিছে সেইখিনি কৰাই ল'ব লাগে এতিয়া ডাঙৰ ল'ৰা ছোৱালী হ'লেতো খেলাৰ পাছতো পঢ়িব লাগিব কিন্তু সৰু ল'ৰা ছোৱালীয়ে খেলাৰ পাছত বেছি পঢ়িব মন নকৰে সেইকাৰণে আবেলি খেলোৱা খেলাৰ আগতে শুই উঠা পাছত আৰু খেলাৰ আগতে অলপ তেওঁলোকক পঢ়াই ল'ব যিমানখিনি পঢ়িব লাগে আৰু ডাঙৰ ল'ৰা ছোৱালী
লাগিব যিখিনি মেজৰ পৰশন পহাৰ যিখিনি হোমৱৰ্ক আছে এখিনি কৰাই লবলে পাৰে তাৰ পাছতে তেওঁলোকে যেতিয়া খেলি উঠিব তেতিয়া অলপ দেৰি পাছত তেওঁলোকৰ ভাগৰ লাগিব কিবা খাবলে মন কৰিব তাৰ পাছতে তেওঁলোকে যদি সানা বা বেলেগ বস্তু কিবা খাই লয় তেতিয়া হলে ৰাতি ভাত খাবলে মন নকৰে হে কাৰণে হে খোৱা বস্তুটো এনেকুৱা হ'ব লাগে যেটো লাইটো হয় অলপ নিউট্ৰিশিয়াসো হয় পুষ্টিকৰো হয় আৰু তেওঁলোকৰ ভুকু গুছে আৰু যাতে ৰাতি ভাত খাবলৈও মন কৰে সেইবাবে হেতু এটা স্যুপ দিব পাৰে এটা যিকোনো ভেজিটেবল স্যুপ শাক পাচলিৰে বনা এটা স্যুপ দিবলৈ পাৰে স্যুপটো পুষ্টিকৰো হয় আৰু তেওঁলোকৰ অলপ পেটটো ভৰ্তি হ'ব আৰু ৰাতি তেওঁলোকে ভাত খাবলৈও মন কৰিব তাৰপিছত স্যুপটো খোৱাৰ পিছত তেওঁলোকে নিজৰ যি হবি আছে যদি গান গাব মন গৈছে বা আৰ্ট কৰিবলৈ মন গৈছে তেওঁলোকে সেইখিনি কৰিব পাৰে যদি পঢ়িবলৈ আছে তেতিয়া তেওঁলোকে পঢ়িবলৈ পাৰে তাৰপিছত এইখিনি স্যুপখিনি খোৱা 45 মিনিটছ বা 45 মিনিট বা 1 ঘণ্টাৰ পাছত তেওঁলোকক ডিনাৰটো খাবলৈ দিব ৰাতি প্ৰধান আহাৰটো খাবলৈ দিব ৰাতি প্ৰধান আহাৰটো যেনেকৈ আমি লাঞ্চটো বনাইছিলোঁ দুপৰীয়া প্ৰধান আহাৰটো বনাইছিলোঁ ঠিক তেনেদৰে থালখন 4 ভাগত ভাগ কৰিব এভাগত শাক পাচলি দি পেলাই বা যিখিনি আলু দি পেলাই শাক পাচলি আলু দি পেলাই বা কেতিয়াবা গোমধানো দি পেলাই অলপ মিক্স কৰি পেলাই এখন ভাজি বনাব ইটোত অলপ চালাড দিব পাৰে যদি চালাড ৰাতি খালে তেওঁলোকৰ অপকাৰ নকৰে তেতিয়া অলপ চালাডো দিব পাৰে তেতিয়া 4 ভাগৰ 2 ভাগ তেনেকৈ গ'ল এভাগত ভাত দিলে আৰু দাইল দিলে আৰু আন ভাগত প্ৰটিনৰ বস্তু দিলে প্ৰটিনৰ বস্তু যদি ধৰক ৰাতিপুৱা যদি কণী খাইছিলে তেতিয়া দুপৰীয়া আৰু ৰাতি আকৌ কণী দিব নালাগে তেতিয়া দুপৰীয়া যদি মাছ খাইছিলে আকৌ ৰাতি মাছ দিবলৈ নালাগে বা খালেও একো নহয় 2টা টাইমত খালেও একো নহয় বেছিকৈ খাব নালাগে এপিচ বা দুপিচ তেওঁলোকে খাব পাৰে সৰু ল'ৰা ছোৱালী 3-4 বছৰৰ ল'ৰা ছোৱালীৰ কাৰণে এপিচে যথেষ্ট অন্য প্ৰটিনৰ বা কাবুলি চানা বা সয়াবিন তেনেকুৱাৰ এটা ৰেচিপি বা আহাৰ বনাই পেলাই দিব পাৰে তাৰপাছতে 8টা বজাৰ পাছত কেতিয়াও স্ক্ৰীন টাইম তেওঁলোকক নিদিব 8টা-9টা বজাৰ পাছত যদি তেওঁলোকে বেছি মোবাইল চায় 8টা-9টা বজাৰ পাছত মোবাইল চায় বা লেপটপ চায় কম্পিউটাৰ চায় তেতিয়া তেওঁলোকৰ শুবলৈ ইমান মন নাযায় চকুটো হেম্পাৰ কৰে আৰু টোপনিটো কম যায় সেইকাৰণে সদায় ৰাতি 8টা-9টা বজাৰ পাছত মোবাইল চাবলৈ নিদিব এইখিনি খোৱাৰ হৈ খাওঁতেও এটা ফেমিলি টাইম এটা হ'ব লাগে যিটো ঘৰৰ আজিকালি বহুত মানুহে কাম কৰে সেইকাৰণে দিনত বা অন্য সময়ত চবেই কথা পাতিবলৈ এটা সময় নাপায় সেইকাৰণে সদায় ৰাতি আহাৰত যদি ঘৰৰ চব মানুহে মিলি পেলাই একেলগে আহাৰটো কৰে আৰু লগতে ভাল ভাল কথাও পাতে তেতিয়া ল'ৰা ছোৱালীৰ এই আহাৰটোৰ ওপৰত অলপ ইণ্টাৰেষ্টটো বাঢ়ে আৰু তেওঁলোকৰ খোৱা বোৱাৰ ওপৰতো অলপ ইণ্টাৰেষ্ট বাঢ়ে লগতে তেওঁলোকক যদি ৰাতি আহাৰটোৰ কাৰণে অকণমান তেওঁলোকে সহায়ো কৰিব পাৰে কিচেনত গৈ পেলাই শাক পাচলি অলপ ধুই পেলাই বা চাউলখিনি অলপ ধুই পেলাই বা অলপ লৰাই পেলাই খোৱা বস্তুখিনি তেতিয়াও তেওঁলোকৰ অলপ খোৱা বোৱাৰ ওপৰত ইণ্টাৰেষ্টটো বাঢ়িব তাৰপাছতে খোৱা হৈ যোৱাৰ পাছত ডিনাৰ হৈ যোৱাৰ পাছত 1 ঘণ্টামানৰ পাছত তেওঁলোকে শুব পাৰিব আৰু এই 1 ঘণ্টা সময় যিখিনি থাকি যায় খোৱাৰ পাছত মাক দেউতাক যদি সৰু ল'ৰা ছোৱালী হয় তেতিয়া তেওঁলোকৰ লগত অলপ সময় দিব লাগে তেওঁলোকৰ লগত অলপ সাধুকথা ক'ব লাগে এখন ষ্টৰী বুকৰ পৰা পঢ়ি সাধুকথা ক'ব লাগে অলপ ডাঙৰ ল'ৰা ছোৱালী হ'লে তেওঁলোকৰ দিনটো কি হ'ল স্কুলত তেওঁলোকে কি কি কৰিলে তেওঁলোকৰ কিবা অসুবিধা হৈছে নেকি সেইখিনি কথা অলপ পাতিব লাগে তাৰপাছত ল'ৰা ছোৱালী শুব ৰাতি ধৰক 10টা-11টামান বজাত তেওঁলোকে শুব পাৰে বেছি দেৰিলৈকে জাগি নুশুলেও পাছত টোপনিটো অলপ ক্ষতি হয় ৰাতিপুৱা উঠিবলৈ মন নকৰে স্কুললৈ যাব মন নকৰে আৰু পঢ়া শুনাত বেছিকৈ মন নাযায় এতিয়া এইটোৱে আছিল বেলেন্স ডায়েট বা যেনেকৈ আমি ডায়েট চাৰ্ট কেনেকৈ বনাব লাগে খাদ্য তালিকা আমি কেনেকৈ বনাব লাগে এতিয়া বহুতে সুধিব কি ক'ব কি আমাৰ ল'ৰা ছোৱালীয়ে নাখায় আমি কেনেকৈ খুৱাম যদি আপোনাৰ ল'ৰা ছোৱালীয়ে নাখায় তেতিয়া ইয়াৰ ওপৰতো মই ভিডিঅ' আগতে বনাই থৈছোঁ লছ অফ এপেটাইটৰ ওপৰত যদি ল'ৰা ছোৱালীয়ে খাব মন নকৰে আপোনালোকে কেনেকৈ খুৱাব লাগে সেই ভিডিঅ'টো চাব আৰু যদি তাৰপাছত সোধে কি কিমান খুৱাব লাগে তেতিয়া যিখিনি ভেজিটেবলছ থাকে ফল মূল থাকে শাক পাচলি থাকে সেইখিনি যিমান বিচাৰে সিমান পৰিমাণত খুৱাব পাৰে তাৰপাছতে যিখিনি বাকী চাউল
থাকে বা ৰুটি থাকে হেখিনি প্লেটৰ চাৰি ভাগৰ এভাগ খোৱাব পাৰে আৰু তাৰ পাছত কিছুমানে হিমানখিনি নাখাব বা কিছুমানে যদি আৰু বেছি খাবলে বিচাৰিব পাৰে যদি বেছি খাব বিচাৰিব পাৰে তেতিয়া তেওঁলোকক দিব পাৰে কাৰণ বেলেগ বেলেগ ল'ৰা ছোৱালীৰ মেটাবলিজমটো ৰাসায়নিক প্ৰক্ৰিয়াটো বেলেগ বেলেগ থাকে কিছুমানে বহুত দৌৰি ফুৰে কাম কৰি ফুৰে তেওঁলোকৰ মেটাবলিজম বা ৰাসায়নিক প্ৰক্ৰিয়াটো গাত বেছি হয় তেতিয়া তেওঁলোকে বেছি খাব পাৰে বা কিছুমানে কম খালে অলপ শকত হৈ যায় সেইবাবে আপোনালোকৰ ল'ৰা ছোৱালীৰ কেনেকুৱা গ্ৰ'থ হৈছে বা ৱেইটটো কিমান হৈছে সঠিকমতে বাঢ়িছেনে নাই বঢ়া সেইটো জানিবৰ কাৰণে মই ভিডিঅ' বনাই থৈছোঁ সেইটো ভিডিঅ' আপোনালোকে চাব পাৰে যদি আপোনালোকৰ ডাউট আছে কি আপোনালোকে খোৱাটো সঠিক পৰিমাণে হৈছেনে নাই হোৱা আৰু যদি নাই হোৱা কি কাৰণে ল'ৰা ছোৱালীৰ ওজন নাবাঢ়ে তাৰ ওপৰতো মই ভিডিঅ' বনাই থৈছোঁ ইউটিউবতো আছে ফেচবুক পেজতো আছে আপোনালোকে তাত গৈ চাব পাৰে আৰু সৰু ল'ৰা ছোৱালী এতিয়া ছমাহৰ ওপৰৰ ল'ৰা ছোৱালীৰ কাৰণে কি খোৱাব লাগে যদি সোধে তাৰ ওপৰতো মই ভিডিঅ' বনাই থৈছোঁ আপোনালোকে তাত গৈ পেলাইও চাব পাৰে এতিয়া আজি মই বিশেষকৈ তিনি বছৰ ওপৰৰ ল'ৰা ছোৱালীৰ খাদ্য তালিকা কেনেকুৱা হ'ব লাগে তাৰ ওপৰতে অলপ ক'লোঁ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বেল বাটনটো দবাব ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব থেংক ইউ